গেলাম তোমার কোনো ভালদারে বুঝাই কম আমি এখানে কাম করে যাব ঠিক আছে। মই তোমাক কৈছিলো নহয় বিহুৰ বিষয়ে জনাম বুলি, শুনা, বিহু অসমীয়াৰ জাতীয় উৎসৱ। বিহু তিনিটা, বহাগ বিহু বা ৰঙালী বিহু, কাতি বিহু বা কঙালী বিহু আৰু মাঘ বিহু বা ভোগালী বিহু। বহাগ বিহুৰ পৰা অসমীয়া নতুন বছৰৰ আৰম্ভ হয়। তুমি মোক সুধিছিলা নহয় গৰু বিহুৰ বিষয়ে। গৰু বিহু আমি চ'ত আৰু বহাগ মাহৰ দমাহীৰ দিনা পালন কৰোঁ। গৰু বিহুৰ দিনাখন গৰুক মাহ হালধিৰে গা ধুৱাই লাও বেঙেনা খুৱাই মালা পিন্ধাই গৰুৰ শ্ৰী বৃদ্ধি কামনা কৰা হয়। দিনা গোহালিলৈ গৰু উভতি অহাৰ পিছত গৰুক নতুন পঘা দিয়া হয়। গোহালিৰ মুখত মাখিয়তী, ধান, তুঁহ, খেৰ খেৰেৰে গৰুক জাক দিয়ে আৰু পিঠা পনা খুৱায়। এই হৈছে গৰু বিহু। বুজি পালা নে ৰিয়া? বুজি পালো বা। ৰিয়া, তুমি জানানে বহাগ বিহুত সাতটা বিহু থাকে যাক আমি সাত বিহু বুলি কওঁ। বা কি কি? সাতটা বিহু হৈছে গৰু বিহু, মানুহ বিহু, গোসাঁই বিহু, তাঁত বিহু, নাঙল বিহু, চেনেহী বিহু আৰু চেৰা বিহু। বা বা, মানুহ বিহু মানে কি? গৰু বিহুৰ পিছদিনাখনৰ দিনটোক মানুহ বিহু বুলি কোৱা হয়। এদিনা মাহ হালধিৰে গা ধুই নতুন বিহুৱান লোৱা হয় আৰু মান্যজনক সেৱা সৎকাৰ কৰে। ইজনে সিজনৰ ঘৰত গৈ পিঠা পিঠা জা জলপান কৰে আৰু নতুন বছৰৰ শুভেচ্ছা জনাই সৰুৱে ডাঙৰক সেৱা জনাই আশীৰ্বাদ লয় আৰু এনেকৈয়ে বিহুত সাত দিনলৈকে ডেকা হতে ঢোল পেঁপা গগনা লৈ হুঁচৰি গায়। বুজি পালা নে ৰিয়া? বুজি পালো বা। হাই ফ্ৰেণ্ডছ, আমি এই লকডাউনৰ সময়ত ঘৰতে থাকি বিহুৰ আনন্দ উপভোগ কৰিছো। আপোনালোকে লকডাউনৰ সময়ত কেনেদৰে বিহু পালন কৰিলে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। আৰু ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো